এই হাজরিকা বোলা মানুষজন কিমান দূর বিশ্বাস করিব পারি নাই নাই তেও মোর লগত বিশ্বাসঘাতকতা করিব নোৱাৰে তুমি হসা কৈ গম পোৱা নাছিলা মই ইয়ালৈ আহিছো বুলি এই টেবুলখনতে ইয়াৰ প্ৰমাণ পৰি আছে মোৰ চিন্তা হৈছে মোৰ লৰা ছোৱালী দুটাক লৈ সিহঁতৰ যদি কিবা এটা হৈ যায় মই জীয়াই থাকিব নোৱাৰিম অম্ৰপালি উপভোগ কৰক আজি সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত।